উজ্জ্বল মাতন্দ উদ্ভাসিত হৈ বিশ্ব তোমাৰ এই জ্যোতিৰে মই পুত্ৰ ভাজন সংসাৰৰ অভিশপ্ত তপ্ত হিয়া মোৰ তপ্ত হিয়া মোৰ তপ্ত হিয়া মোৰ পুত্ৰ কৰ্ণমূৰ নয়নৰ মণি কোন কোন তুমি দেৱী আচম্বিতে উপস্থিত হৈ পুত্ৰ বুলি শুনালাহি মধুৰ বচন যিয়েই কি নোহোৱা তুমি জানিবৰ মোৰ নাই প্ৰয়োজন বৃত্তি পূজা শেষ হ'ল মোৰ দেখা দিছাহি যেতিয়া সন্মুখত আহি বাকী থকা ফুলৰ অঞ্জলি চৰণত দিওঁ উপহাৰ মাতৃৰূপে কৰিবা গ্ৰহণ নিজ গুণে আহিছা যেতিয়া পুত্ৰ বুলি সম্বোধন কৰিছাহি মোক মোৰ এই ফুলৰ অঞ্জলি নিঘিনাই কৰিবা গ্ৰহণ লোৱা লোৱা পুত্ৰ হিয়া ভৰাৰ শিৱা কুন্তি মই পাণ্ডৱ জননী পাণ্ডৱ জননী ও বাচা পাণ্ডৱ জননী তেজদীপ্ত সূৰ্যৰ নন্দন কুন্তি মই সঁচাকৈয়ে জননী তোমাৰ অভাগিনী মাতৃ আজি বিচাৰিছে তোমাক লব বুকুত সাৱটি মাতৃ তুমি পঞ্চ পাণ্ডৱৰ সেই নিমিত্তে মাথো জগততে পাইছা বন্দন কিয় কিয় দেৱী উপজাচি আহি হতভগা নিকিনি কৰ্ণক যাচি দিছা মাতৃত্ব তোমাৰ পুত্ৰ মইতো বিচৰা নাই সেই অধিকাৰ পুত্ৰ তেনে আশাক দিয়া নাই মই হৃদয়ত ঠাই পুত্ৰ এতিয়াও চোৱা দেৱী লৈ মোৰ পূজাৰ ভক্তিৰ ৰক্ষ অঞ্জলি মাতৃ হৈ যশোৱন্ত পঞ্চ পাণ্ডৱৰ গৌৰবিনী যশস্বিনী হৈ থাকা দেৱী দূৰতে উজলি পুত্ৰ অধীৰত ৰাধাৰ নন্দনময় চিন্ময় নিশ্চয় নাচাপিবা কাকো মোৰ কৰিছো মিনতি অভিমান এৰি দিয়া পুত্ৰ মোৰ যিমানেই সৰু বুলি ভাবি আছা মনত নিজকে নোহোৱা সিমান সৰু দাতা কৰ্ণ তুমি ভুৱন বিখ্যাত উচ্চকীৰ সীমন্তীৰ দৰে জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ সেই কথা নাজানে জগতে পুত্ৰ নিবিচাৰো আজিও জনাব হত পুত্ৰ অধীৰত ৰাধাৰ নন্দনময় পুত্ৰ কৰ্ণ সেই অতি উপযুক্ত পৰিচয় মোৰ লাভ কৰি কুমাৰীৰ কালতে পুত্ৰ লুকুৱাই কলংকৰ পূজা মাতৃ হৈ জনম দায়িনী অতি নিকৰুণ ভাৱে বিসজ্জিলা নদীৰ গৰ্ভত ঠেলি দিলা চবৰ মুখত সেইদিনা নেভাবিলা অলপো মনতে মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেখে কি যে শাস্তি দিলা এই পুত্ৰক তোমাৰ এই জগতত তোমাৰ নিচিনা আছে আৰু কোন মাতৃ ইমান নিষ্ঠুৰা যোৱা কথা হৈ গ'ল সেইবোৰ পাহৰা কাহে আজি কিয় আহিছা জননী কিয় বোৱাব খুজিছা স্নেহৰ মন্দাকিনী ধাৰ মেলি দিছা কিয় মমতাৰ ৰুদ্ধ দুৱাৰ কৰিছো স্বীকাৰ লুকুৱা মোৰ কলংকৰ কাহিনী উচ্চ কণ্ঠে আজি জগততে কৰিম প্ৰচাৰ কৰ্ণৰ মাতৃৰ সেই
মহিমামণ্ডিত। সেইবাবে পুত্ৰ দিয়া আজি নিজ হাতে শত দণ্ড মোৰ। তাৰ বাবে মাতৃ হ'ল আজি বহু পলম, তথাপিও দুখ মই নিদিওঁ তোমাক। দুখ মোৰ চিৰ অদৃষ্টৰ। মই পুত্ৰ চিৰ ভাগ্যহীনা, চিৰ ভাগ্যহীনা। নটুকিবা চকুলো জননী, পুত্ৰ হৈ মাতৃৰ চকুলো নোৱাৰো যে চাব স্থিৰ হৈ। এতিয়াও কোৱা যদি তুমি, দিয়া যদি দিবলৈ তোমাৰ সত্য পৰিচয়। পঞ্চভাতা আহিব লৰি, দয়াশীল জ্যোতিষীৰে আঁঠু ল'ব তোমাৰ চৰণতে। অচিৰেই হস্তিনাৰ সিংহাসনৰ সহজতে সবা অধিকাৰী। নালাগে মাতৃমুখ ইমান সৌভাগ্য। মৰ্ত্যৰ মানৱ মই নহওঁ দেৱতা, না কিবা আগত মোৰ সৰগৰ নন্দন ছবি। পাণ্ডৱৰ জ্যেষ্ঠ হ'বলৈ কৰা নাই হাবিয়া দুৰ্যোধন হিতাকাংক্ষী মহামিত্ৰ মোৰ, যাৰ কৰোণা বলত আজি মই লভিব পাৰিছো ৰাজপদ অতুল সম্পদ। সেইবাবে মাতৃ কৌৰৱৰ হিতাকাংক্ষী হৈ তুলিম হাতত অস্ত্ৰ মই, ভাৰত যুদ্ধ নিবিচাৰো দ্ৰব্যবল। আছে মোৰ পুৰুষত্ব কাৰায়ত্ত হৈ, তাৰ সহায়তে জগতত অধিকাৰ কৰি ল'ম মই নিজ প্ৰাপ্যস্থান। হে জননী, তথাপিও কওঁ তোমাক, ৰবা তুমি চিৰদিন মাতৃ হৈ পঞ্চ পাণ্ডৱৰ। কোৱা, কি ভৰসা আছে তাপিত মাতৃৰ? মহাবীৰ তোমাৰ হাততে হ'ব জানো পাণ্ডৱ নিষ্ঠাৰ? অৰ্জুনে একমাত্ৰ প্ৰতিদ্বন্দ্বী, কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বধৰ। বাকী চাৰি পাণ্ডৱৰ নহ'ব বিঘিনিয়েই কৰ্ণৰ হাতত। শুনি প্ৰতিশ্ৰুতি লভিলো সন্তু, কিন্তু পুত্ৰ নৰবনে অৰ্জুন জীয়াই? এই কথা নাজানে কোনে? পুত্ৰ অৰ্জুন থাকিলে এই কৰ্ণ নাথাকিব। পুত্ৰ কিম্বা থাকে যদি এই মহাৰথী কৰ্ণ, অৰ্জুনৰ নহ'ব নিস্তাৰ। চোৱা মাতৃ, যেনে তেনে পঞ্চপুত্ৰ থাকিব তোমাৰ। হয় যদি পৃথিৱী কোনে হাই কৰিব খণ্ডন? অভাগিনী কুন্তে বল তই কান্দোতে তোৰ যাবগৈ জীৱন। পুত্ৰ কৰ্ণ, এতিয়া মই আহিলো। থাকে যেনে প্ৰতিশ্ৰুতি মনত তোমাৰ, থাকে যেনে প্ৰতিশ্ৰুতি মনত তোমাৰ। অৱশ্যেই থাকিব। যোৱা মাতৃ নিৰ্ভয় মনেৰে কৰ্ণৰ হিতৰ বাবে আজিওতো নাহিলা জননী। আহিছিলা পাণ্ডৱৰ মংগলৰ বাবে, তাকে পাই গুচি গলা তুমি। তাৰ লগে লগে হীন উপেক্ষিত কৰ্ণক তোমাৰ নাজানিলা কিনো দিলা দান।
ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিলা মৃত্যুৰ দুৱাৰ। ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিলা মৃত্যুৰ দুৱাৰ। পদ্মা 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 হরি আরে আওত পদ্মা দেবী কয়ু পর বেহ আরে রত্ন কারে শুভে দেখিতে শুবে দেখিতে খুবে মতে প্রবেশিলা সভার ভিতর এই মতে হরি হরি বুলা হবে খবনি রে হরি হরি বুলা হবে খবনি পদ্মা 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 জীৱনৰ ৰহস্য মোৰ শুনিবা ভাগি। কি কৈছে প্ৰিয়তম? একো বুজিব পৰা নাই। আপুনি চঞ্চল হৈছে কিয়? চঞ্চল নহওঁ প্ৰীতিৰ স্থিৰ আজি মই অচল অতল জানা কোন মই? জানো প্ৰিয়তম, আপুনি মোৰ স্বামী, মোৰ গুৰু, আৰু আপুনি মোৰ দেৱতাৰো দেৱতা। আৰু কি জানা? আৰু প্ৰভু জানিব নাই প্ৰয়োজন। শুনা প্ৰিয় সুত পুত্ৰ মই। জানো প্ৰিয়তম, নাজানা নাজানা সুত পুত্ৰ মই আছিলো এদিন। আজি হল কুন্তীৰ পুত্ৰ মই জ্যেষ্ঠ পাণ্ডৱৰ। উপহাস নকৰিব প্ৰভু। উপহাস উপহাস নুহে প্ৰিয়ে মাতাহি নিজ মুখে যমুনাৰ তীৰত কৈ গ'ল আজিৰ প্ৰভাতত ৰাধাৰ নন্দন তুমি নহয় নহয় জ্যেষ্ঠ পুত্ৰ তুমি মোৰ প্ৰথম তলৰি। দয়াময়, তোমাৰ অনন্ত লীলা প্ৰভু, অপাৰ করুণা। করুণা নহয় পদ্মা, ইসে প্রতারণা। নহলেনো ব্যর্থ করে জীবনের সুনামি করিমা ক্ষীর পাতি লৈ লৈ ঋষিৰ অভিশাপ অন্তিমৰ যৌৱনিকা পৰাৰ আগতে জানিলোহেঁতেন কিয় ৰাজেশ্বৰী কুন্তী মাতৃ বুলি মোৰ
স্বার্থপর স্বার্থপর সমগ্র পৃথিবী মাথো স্বার্থর আকর। প্ৰিয়তম, শুনা, কলংকৰ কালি মাহানি শৈশৱৰে পৰা সহিলো যাতনা কত কত অপমান কতা, তেতিয়াতো জননীৰ নাকান্দিলে প্ৰাণ। হীন কুলোদ্ভৱ বুলি আচাৰ্যটো নয়, অস্ত্ৰ শিক্ষা মোক নিদিলে ঘৃণাত। দ্ৰৌপদীৰ স্বয়ম্বৰৰ দিনা হীন বুলি নিজ বুলি দুৰ্পদ বালাই কৰিছিল কত অপমান। পুতক নকৰো বুলি বৰ মাল্য দান কতা, তেতিয়াতো জননীৰ নাকান্দিলে প্ৰাণ। আজি অতীতৰ নিকৰুণ নিদাৰুণ কথা নুশুনাব আৰু স্বামী, নুশুনাব। নোৱাৰো বুজিব মই। গোপনে আছিল কিয়, গোপনে আছিল কিয় আজি অতকাল আপোনাৰ জীৱন ৰহস্য। ৰহস্যভাৱে পদ্মা, মোৰ জীৱন ৰহস্য আছিল গোপনে। কি ৰহস্য? কুমাৰী আছিল মোৰ জননী যেতিয়া, আদিত্যৰ তেজত তেতিয়াই দেখা পালে কৰ্ণক তোমাৰ। কলংকৰ কলংকৰ চেকা ধুই নিকাহ কৰিব উপায় আছিল মাথো। নিসহায় নিৰ্দোষী শিশু জ্ঞান কৰি মাটিৰ পুতলা, অকাতৰে অম্লান বদনে নদীৰ গৰ্ভত প্ৰিয়ে বিসৰ্জন দিয়া। বিসৰ্জনী বিসৰ্জনী নদীৰ গৰ্ভত নিদিব নিদিব, নহ'লে যে নাথাকে নাৰীৰ সতীৰ মহিমা। গৰ্ভজাত গৰ্ভজাত সন্তানক কোন হতে চেনেহী মাতৃ। শান্ত হোৱা শান্ত হোৱা শান্ত হোৱা, তথাপিও জননী মোৰ আৰাধ্যা জননী। এতিয়া এতিয়া কি কৰিব প্ৰিয়তম? নালাগে নালাগে ৰাজত্ব মোক, নালাগে জ্যেষ্ঠতা। সুত আখ্যা জীৱনৰ শ্ৰেষ্ঠ পদ মোৰ। হক পাণ্ডৱ মোৰ নিজ সহোদৰ, হক জননী কুন্তী, তথাপিও বিফল নহ'ব কি যৌৱনৰ বন। সখা মোৰ ভ্ৰাতা মোৰ মাথো দুৰ্যোধন, সখা মোৰ ভ্ৰাতা মোৰ মাথো দুৰ্যোধন।